এমপিয়ে আপোনালোকক মোৰ চেনেললৈ আদৰণি জনাইছোঁ। আজি মই মানে এটা ব্লগ বনাব লৈছোঁ, ব্লগটো অলপ বেলেগ হ'ব। আজি মই আহিছোঁ গুৱাহাটীত কামাখ্যা মন্দিৰ, পাণ্ডুটো কামাখ্যা মন্দিৰ মন্দিৰৰ এটা নিউ ৰোড ওলাইছে, বেলি ভিউ তাৰ নিচিনা কৰি তাতকৈও ধুনীয়া মানে ঠাইডোখৰ। মই তাত আজি আছোঁ, আপোনালোকক মই ইয়াৰে গোটেই ভিউটো দেখাই দিম। তো বলক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। আমি এইবিলাক নতুনকৈ বনাইছে, এয়া ব্ৰহ্মপুত্ৰ ৰিভাৰ, ৰিভাৰৰ কাষতে ধুনীয়া হয় পৰিৱেশটো। চাওক ইয়াৰে ভিউ, এই ব্ৰহ্মপুত্ৰটো গোটেই দেখা পায়। এইখন হ'ল ব্ৰিজখন, হয় শৰাইঘাট ব্ৰিজ। ইমান ধুনীয়া জেগাই ন, মানে তলৰ ওপৰৰ পৰা নামি আহিলে বহুত ধুনীয়া হয় ঠাইখিনি। আপোনালোকে আহিলে ইয়াত গম পাব কিমান ধুনীয়া হয় ঠাইখিনি, বহুতেই ধুনীয়া, বহুতেই বেছি ভাল লাগিলে। আজি দেখিছে আপোনালোকে চব আপোনালোকে বনাই আছে, পুৰা সম্পূৰ্ণ হোৱা নাই বাৰু, আৰু আগৰ পিনে বাকী আছে। তথাপিতো বহুত ধুনীয়া লাগিছে আহি ইয়াতে। ইয়াৰ পৰা আপোনালোকে ব্ৰহ্মপুত্ৰ ব্ৰিজ আৰু উমানন্দ মন্দিৰ ব্ৰহ্মপুত্ৰৰ মাজত গোটেইখিনিয়ে মানে ধুনীয়াকৈ দেখা পায় আৰু, বহুতেই বহুতেই ধুনীয়া হয়। এইটো উমানন্দ মন্দিৰ, ইয়াৰ পৰা মানে ভিউটো মানে ধুনীয়া আৰু, প্ৰকাশ কৰিব নোৱাৰি আৰু এনেকুৱা ধুনীয়া ঠাইখিনি।
যদি এতিয়ালৈকে কোনো অহা নাই তেতিয়াহ'লে প্লিজ এবাৰ আহিব আৰু চাই ল'ব ঠাইখিনি, বহুতে মনটো বহুতে ভাল লাগি যাব আপোনালোকৰ। ইয়াত আহিলে আপোনালোকে চাহ খাব পাৰে, সৰুকৈ দুখন দোকান দিছে মৰ্ণিং টাইমত বোলে, মই মৰ্ণিং টাইমত গৈছিলোঁ তো আমি খালোঁ চাহ, কিন্তু ভিডিঅ' বনোৱা নহ'ল। চাই থাকিব ভিডিঅ'টো শেষলৈকে, স্কিপ নকৰাকৈ। এতিয়া আমি তাৰপৰা ওলালোঁ, ওলাই আমি এতিয়া কিবা এটা খাই ল'ম ফাৰ্ষ্টতে, তাৰপিছত ঘৰলৈকে আহিম। এয়া আমি খাবলৈ সোমালোঁ উজান বজাৰত, তো আমি পৰঠা খাম। এয়া আমাৰ পৰঠা আহি গ'ল, আমি পৰঠাটো খাই তো ফ্ৰেণ্ডছ, মই ভিডিঅ'টো আপোনালোকক প্ৰথমৰ পৰা শেষলৈকে দেখালোঁ, কিন্তু মই সদায় মোৰ এনেকুৱা হয় ভিডিঅ' বনাওঁ কিন্তু শেষটো কৰিও মানে কৰাই নাযায়, এণ্ডটো মোৰ ভিডিঅ'ৰ সদায় কৰিব পাহৰি যাওঁ। তো ভিডিঅ'টো মই দিনতে বনালোঁ কিন্তু এণ্ড এতিয়ালৈকে কৰা নাই, মই এতিয়া ৰাতি এণ্ডটো ইডিট কৰিলোঁ, কৰাৰ পিছত মই এণ্ড কৰিব ওলাইছোঁ। তো আপোনালোকে ভিডিঅ'টো কেনেকুৱা পালে জনাবচোন, যদি ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে প্লিজ লাইক কৰি দিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰি জনাব। আৰু নতুনকৈ যদি মোৰ চেনেলটোত আহিছে তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো, আৰু কাষত থকা বেল আইকনটো দবাই দিব, যেতিয়াই মই নতুন ভিডিঅ' আপোনালোকক আপলোড কৰোঁ তেতিয়া আগতীয়াকৈ পাই যাব। তো এইখিনিয়ে আছিলে আজিলৈ আহিছোঁ, নেক্সট ভিডিঅ'ত আকৌ আপোনালোকক লগ পাম। এইটো কি দেখিছেনে, এইটো মই আঁকিছোঁ, কেনেকুৱা হৈছে আপোনালোকে কমেণ্ট কৰি জনাবচোন। ৱালত আৰ্ট কৰিছিলোঁ এইখন বৰ্ডৰ কাষত, কেনেকুৱা হৈছে জনাবচোন কমেণ্ট কৰি। আৰু এনেকুৱা যদি কিবা আপোনালোকক ৱাল পেইণ্টিং বা বটল আৰ্ট ভিডিঅ' লাগে তেতিয়াহ'লে মোক কমেণ্ট কৰি জনাব, মই আপোনালোকৰ মাজত লৈ লৈ আহিম। তো আজিলৈ আহিছোঁ, বাই, নেক্সট ভিডিঅ'ত আকৌ লগ পাম আপোনালোকক। সকুতে